আপনিও সাকসেসফুল হব বিচাৰে নেকি? এই ভিডিওটো আপোনাৰ কাৰণে। আপুনি সাকসেসফুল হব বিচাৰে, কিন্তু যদি এই কোয়ালিটিছবোৰ জীৱনত ডেভেলপ নকৰা তেনেহ'লে সাকসেস পোৱাত অলপ কষ্ট হ'ব। কিন্তু যদি এই কোয়ালিটিছবোৰ জীৱনত ডেভেলপ কৰি লোৱা তেনেহ'লে সাকসেস পোৱা আৰু সহজ হৈ যাব। চ' আচলতে এই কোৱালিটিছবোৰ হয় কি বলক আমি এই ভিডিঅ'ত জানিম। নাম্বাৰ ওৱান, ডিজায়াৰ, ইচ্ছা। মানুহৰ যিমান ডাঙৰ ইচ্ছা বা ডিজায়াৰ থাকে তেওঁ সাকসেস সিমানেই ডাঙৰ এচিভ কৰে। আপুনি যদি কিবা কৰিব বিচাৰে তেনেহ'লে আপোনাৰ সেই বস্তুটো পোৱাৰ কাৰণে তীব্ৰ ইচ্ছা হ'ব লাগিব। আমাৰ মগজুৱে যি বস্তুক ভাবিব পাৰে, যি বস্তুক বিলিভ কৰে, সেই বস্তুক এচিভ কৰিব পাৰে। বলক এটা কাহিনীৰ পৰা বুজাবলৈ চেষ্টা কৰোঁ। এজন ল'ৰাই জ্ঞানী এজনৰ তাত গৈ সাকসেছ হোৱাৰ ৰহস্য সুধিলে। তেতিয়া জ্ঞানীজনে ক'লে, তুমি কালি নদীৰ পাৰত আহি যাবা। সেইমতে ল'ৰাজনে নদীৰ পাৰত আহিলে। তেতিয়া জ্ঞানীজনে ক'লে, তুমি নদীফালে যোৱা। নদীফালে গৈ থাকোঁতে পানী ডিঙিলৈকে আহি গ'ল। তেতিয়া জ্ঞানীজনে ল'ৰাজনৰ মূৰ ধৰি পানীত সোমাই দিলে। পানীত সোমোৱাত ল'ৰাজনে চটপটাব ধৰিলে আৰু পানীৰ পৰা ওলাব বিচাৰিলে, কিন্তু জ্ঞানীজনে ইমান জোৰকৈ ধৰিছিলে যে পানীৰ পৰা ওলাব নোৱাৰিলে। কিন্তু যেতিয়া আধা মৰা নিচিনা হৈ গ'ল, মৰু মৰু হৈ গ'ল, তেতিয়া জ্ঞানীজনে পানীৰ পৰা মূৰটো ওলাই দিলে আৰু ল'ৰাজনক সুধিলে, তোমাক যেতিয়া মই পানীত সোমাইছিলোঁ তেতিয়া তোমাক প্ৰথমে কি বস্তুৰ ইচ্ছা হৈছিল? তেতিয়া ল'ৰাজনে জোৰকৈ উশাহ লৈ ক'লে, মোক বতাহৰ তীব্ৰ ইচ্ছা হৈছিল, কাৰণ মই উশাহ ল'ব পৰা নাছিলোঁ। তেতিয়া জ্ঞানীজনে ক'লে, ছাকচেছৰ ৰহস্য এইটোৱে, যেতিয়া যিকোনো বস্তুক পাবৰ কাৰণে বতাহৰ নিচিনা তীব্ৰ ইচ্ছা নাথাকিব তেতিয়াহ'লে কেতিয়াও এচিভ কৰিব নোৱাৰিব। গতিকে যিকোনো বস্তু এচিভ কৰিবৰ কাৰণে তীব্ৰ ইচ্ছা হ'ব লাগিব। নাম্বাৰ টু, ৰেছপনচিবিলিটি, দায়িত্ব। মহান ব্যক্তিসকলে সদায় ৰেছপনচিবিলিটি লৈ কাম কৰে। তেওঁলোকে ডিচিশ্যন লয় আৰু নিজৰ জীৱনক ডেভেলপ কৰে। যেতিয়াই মানুহে ৰেছপনচিবিলিটি লৈ কাম কৰে তেতিয়া বিভিন্ন ধৰণৰ বাধা বিঘিনি আহে আৰু কেতিয়াবা কেতিয়াবা মন ভাঙি যোৱাৰ নিচিনা হৈ যায়। কিন্তু যদি এই বাধা বিঘিনি পাৰ কৰে তেতিয়াই ছাকচেছ এচিভ কৰিব পাৰে। কিন্তু কিছুমান মানুহে একো ৰেছপনচিবিলিটি নলৈ আৰামত জীয়াই থাকিব বিচাৰে। সেইকাৰণে তেওঁলোকে য'ত থাকে তাতে থাকি যায়। কিন্তু যিসকল ব্যক্তিয়ে ৰেছপনচিবিলিটি লৈ কাম কৰে তেওঁলোকেই ছাকচেছ এচিভ কৰিব পাৰে। নাম্বাৰ থ্ৰী, হাৰ্ড ৱৰ্ক, কষ্ট, ভাগ্য। এই শব্দটো আপোনালোকে চাগে শুনিছে। মানুহে কয় নহয়, মোৰ ভাগ্য ভাল আছিল এইকাৰণে এইটো হ'ল। কিন্তু মোৰ মতে ভাগ্য হ'ল কষ্ট কৰা, হাৰ্ড ৱৰ্কৰ দ্বাৰা এচিভ কৰা। মানে যেতিয়াই মানুহে কষ্ট কৰে তেতিয়া ভাগ্য তেওঁলোকৰ লগ দিয়ে। ছাকচেছ এনে পাই যোৱা বস্তু নহয়, ইয়াৰ কাৰণে কষ্ট কৰিবই লাগিব। মানুহে ছাকচেছ হ'ব বিচাৰে, সফলতা পাব বিচাৰে, কিন্তু তেওঁলোকে হাৰ্ড ৱৰ্ক কৰিব নিবিচাৰে, টাইম নিদিয়ে। গতিকে সফলতা পাবলৈ ত্যাগ আৰু ছেল্ফ ডিচিপ্লিন হৈ হাৰ্ড ৱৰ্ক কৰিব লাগিব। নাম্বাৰ ফ'ৰ, চৰিত্ৰ, কেৰেক্টাৰ। মানুহৰ চৰিত্ৰ বা কেৰেক্টাৰৰ দ্বাৰাই সমাজত পৰিচয় থাকে। মানুহে যেতিয়া ভাল কাম কৰে বা মানুহক সহায় কৰি ভাল পায় বা বেয়া বস্তু বা বেয়া কথা বা বেয়া মানুহক যিসকলে একচেপ্ট নকৰে তেওঁলোকে ভাল মানুহক ছাপোৰ্ট কৰে, তেওঁলোকে ভাল চৰিত্ৰৰ মানুহ হয় বুলি সমাজত মানুহে কয়। কিন্তু যিসকলে তাৰ অপজিট কৰে নিশ্চয় তেওঁলোকক বেয়া বুলি ক'ব, বেয়া চৰিত্ৰৰ হয় বুলি ক'ব। গতিকে সফলতা অৰ্জন কৰিব আছে তেতিয়া ভাল চৰিত্ৰৰ অতি প্ৰয়োজন আছে, কাৰণ কেৰেক্টাৰৰ দ্বাৰাই আপোনাৰ পৰিচয় হ'ব। নাম্বাৰ ছিক্স, নিজৰ কামক গৌৰৱ অনুভৱ কৰা, প্ৰাইড অফ পাৰফৰ্মেঞ্চ। মানুহে নিজৰ ইচ্ছাত যি সৰু ডাঙৰ কাম কৰে সেই কামটো কৰাত তেওঁলোকে গৌৰৱ অনুভৱ নকৰে। গতিকে মানুহে যিকোনো কাম কৰোঁতে নিজৰ কামক গৌৰৱ অনুভৱ কৰিব লাগে, আৰু সৰু ডাঙৰ কথা নাই। লাগিলে যিমানে ডাঙৰ সৰু কাম বা ডাঙৰ কাম নকৰা কিয় সেই কামটো কৰাত সুখী যদি আছা তেতিয়াই এইটোৱে গৌৰৱৰ অনুভৱ। গতিকে আমি নিজৰ কামক গৌৰৱ অনুভৱ কৰিব লাগিব।